ফাইনালি নতুন জিঅ' টেকিং কৰা সকলোৰ বাবে আহিছে খবৰ যদি আপুনি চৰকাৰী গড়ৰ জিঅ' টেকিং কৰিছিল অনলাইন তেন্তে আপোনাৰ বৰ্তমান গড় আহিছে অসমত আপোনালোকে নিশ্চয় জানে যে 5 লাখ নতুন গড় আহিছে এতিয়া আপুনি চৰকাৰী গড় লাভ কৰিব পাৰিব যদি আপুনি চৰকাৰী গড় অনলাইন জিঅ' টেকিং কৰিছিল জিঅ' টেকিং কৰা সকলোৰ বৰ্তমান গড় আহিছে আৰু গড়সমূহ বৰ্তমান আপোনালোকে লাভ কৰিব পাৰিব অসমত কিমান গড় আহিছে আৰু কোনসকলে বৰ্তমান গড়খিনি লাভ কৰিব পাৰিব আজিৰ ভিডিঅ'টোত মই আপোনাক সম্পূৰ্ণ ষ্টেপ বাই ষ্টেপ দেখুৱাই দিম লগতে আপোনাৰ সেকশন অৰ্ডাৰ কপি আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব তালিকাত আপোনাৰ নাম কেনেকৈ চাব পাৰিব গোটেইখিনি মই আপোনাক এইটো ভিডিঅ'ত দেখুৱাম আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো সম্পূৰ্ণ চাব যদি আপুনি চেনেলটো প্ৰথমবাৰ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু বন্ধু-বান্ধৱীৰ লগত ভিডিঅ'টো শ্বেয়াৰ কৰিব প্ৰথম ভিডিঅ'ৰ ডেসক্ৰিপচনত এটা লিংক দিছো সেই লিংকত ক্লিক কৰি আপুনি ডাইৰেক্ট পেজলৈ আহিব পাৰিব অহাৰ পাছত আপোনাৰ সন্মুখত এনেকুৱা ইন্টাৰফেচ আহিব এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত 2 নম্বৰত দি আছে আসাম আপুনি নিশ্চয় দেখিবলৈ পাইছে অসমত বহু মানুহে জিঅ' টেকিং কৰিছিল অনলাইনো কৰিছিল আৰু অফলাইনো কৰিছিল আপোনালোকে নিশ্চয় জানে আৰু আপুনিও নিশ্চয় অনলাইন কৰিছিল অনলাইন বহুতে কৰিছিল আৰু বহুতে অনলাইন কৰাৰ সময়ত এটা ভুল কৰিছিল কিছুমানে একাউণ্ট নম্বৰ দিয়া নাই কিছুমানে আধাৰ কাৰ্ড ভেৰিফাই কৰা নাই কিছুমানে জব কাৰ্ড নাম্বাৰটো দিয়া নাই বহুতে এনেকুৱা কমেন্ট কৰিছিল জব ভিডিঅ'ত আপুনি আপোনাৰ একাউণ্ট নম্বৰ দিছিল নেকি বা আপোনাৰ জব কাৰ্ড ভেৰিফাই কৰিছিল নেকি আধাৰ ভেৰিফাই কৰিছিল নে নাই আপুনি নিশ্চয় কমেন্টত জনাব কাৰণ যদি আপুনি তিনিটা সম্পূৰ্ণ নকৰে তেন্তে ইয়াত আপোনাৰ নাম কেতিয়াও নাহে আৰু আপুনি কেতিয়াও গড়খন লাভ নকৰিব সেইকাৰণে আপুনি কোনো ধৰণৰ ভুল কৰিছিল নে নাই আপুনি নিশ্চয় কমেন্টত জনাব কাৰণ আপুনি অকল জিঅ' টেকিং কৰি অপেক্ষা থাকিলে নহব পাছত আপুনি গড় কেতিয়াও লাভ নকৰিব এনে আপুনি অপেক্ষা থাকি যাব এতিয়া আপুনি প্ৰথম চাব পাৰিব ইয়াত MORD টাৰ্গেট যিমান আছিল অসমত কিমান মানুহক টাৰ্গেট কৰা হৈছিল আপুনি চাব পাৰিব 29,87,868 মানুহক টাৰ্গেট কৰা হৈছে নতুনকৈ গড় দিয়া হ'ব বুলি কোৱা হৈছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত এনালাইসিস ডাটা গোটেই বাদবখৰ পাব্লিছ কৰা হৈছে পাছত আপুনি চাব পাৰিব ইয়াত দি আছে টাৰ্গেট ফিক্সড বাই ষ্টেটত অসমত কেৱল মাত্ৰ ৰাজ্যখনত কিমান মানুহক টাৰ্গেট কৰা হৈছে আপুনি চাব পাৰিব 29,64,006 জন মানুহক টাৰ্গেট কৰা হৈছে ডাইৰেক্টলি ফিক্সড টাৰ্গেট হৈছে আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে এতিয়া আপুনি চাব পাৰিব কিমান মানুহে ৰেজিষ্টাৰ কৰিছিল ইয়াত আপুনি চাব পাৰিব ৰেজিষ্টাৰ সংখ্যা দি আছে ইয়াত 29,98,360 মানুহে ৰেজিষ্টাৰ কৰিছিল অনলাইন আৰু অফলাইন ডাটা এইখিনি হয় আৰু অনলাইন আৰু অফলাইন ইমান মানুহে ৰেজিষ্টাৰ কৰিছিল পাছত আপুনি চাব পাৰিব ইয়াত তাৰ পিছত আপুনি চাব পাৰিব জিঅ' টেকিং আউট অফ ৰেজিষ্টাৰ দি আছে 29,61,228 জন মানুহে ৰেজিষ্টাৰ কৰিছিল জিঅ' টেকিং আউটত আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে ইয়াত ডাটা দি আছে তাৰ পিছত আপুনি চাব পাৰিব কিমান গড় সেকশন কৰা হৈছে 29,03,831 জন মানুহৰ নাম নতুনকৈ সেকশন কৰা হৈছে এতিয়া আপুনি চাব পাৰিব ইয়াত দি আছে একাউণ্ট কিমান মানুহৰ নাম ভেৰিফাইড কৰা হৈছে সেকশন উইথ ভেৰিফাইড একাউণ্ট দি আছে আপুনি নিশ্চয় দেখিবলৈ পাইছে 28,59,362 জন মানুহৰ নাম সেকশন কৰা হৈছে নতুনকৈ ভেৰিফাইড কৰা হৈছে একাউণ্ট এতিয়া আপোনালোকে তালিকাখনত আপোনাৰ নাম কেনেকৈ চাব পাৰিব ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে গোটেই বাদবখৰ ডাটা দি আছে আৰু কেৱল অসমত বেছি সংখ্যা মানুহৰ নাম নতুনকৈ ভেৰিফিকেশ্যন কৰা হৈছে জিঅ' টেকিং কৰা হৈছে আৰু বহুতে অনলাইনো কৰিছিল অফলাইনো কৰিছিল আৰু অনলাইন কৰাৰ সময়তে বহুতে এটা ভুল কৰিছিল কিছুমানে একাউণ্ট নম্বৰ দিয়া নাই কিছুমানে আধাৰ ভেৰিফাই কৰা নাই কিছুমানে জব কাৰ্ড নাম্বাৰটো ভেৰিফাই কৰা নাই কিছুমানে জব কাৰ্ড বেলেগৰ জব কাৰ্ড নাম্বাৰ দি ভেৰিফাই কৰি লৈছে তেনেকুৱা বহুতে প্ৰব্লেম কৰিছে কিছুমানে মিছ ইনফৰমেশ্যন দি সাবমিট কৰিছে এনেকুৱা বহুতে কমেণ্ট কৰিছিল জব ভিডিঅ'ত সেইকাৰণে আপুনি কোনটো ভুল কৰিছে নিশ্চয় কমেণ্টত জনাব যাতে মই আপোনাৰ ওচৰত সঠিক ইনফৰমেশ্যনখিনি লৈ আহিব পাৰোঁ আপুনি সেই প্ৰব্লেমটো কেনেকৈ সলভ কৰিব পাৰিব আৰু আপোনাৰ নামটো কেনেকৈ ভেৰিফাইড কৰিব পাৰিব অসমত বৰ্তমান গড় আহিছে আপোনালোকে নিশ্চয় জানে আৰু বৰ্তমান আপোনালোকে গড়সমূহ লাভ কৰিব পাৰিব কেতিয়া লাভ কৰিব পাৰিব সেই তাৰিখটো বৰ্তমান অফিচিয়েলি ঘোষণা কৰা নাই কাৰণ বৰ্তমান গড়সমূহ দিয়া আৰম্ভ হৈ গৈছে কিছুমানে গড় লাভ কৰি আছে আৰু বহু পঞ্চায়তত অলৰেডি তালিকা আহি গৈছে আপোনালোকে নিশ্চয় জানে আৰু বৰ্তমান আপোনালোকৰ ফাইনেল কোনো ধৰণৰ তাৰিখ নাই যে আপোনালোকে এইটো তাৰিখত ডাইৰেক্ট টকাখিনি লাভ কৰিব পাৰিব তেনেকুৱা নহয় মানুহৰ নাম এজন কৰি ভেৰিফিকেশ্যন কৰা হয় আৰু ভেৰিফিকেশ্যন কৰাৰ সময়তে কিছু পঞ্চায়তত 1 লাখ বা 50,000 এনেকুৱা গড় প্ৰদান কৰা হয় আৰু সেই সময়ত সকলোৱে গড় একেলগে লাভ নকৰে কিছুমান পঞ্চায়তত লাভ কৰে কিছুমান পঞ্চায়তত দিলে হয় কেইদিনমান লেট হয় তাৰ পিছত গড়সমূহ ভেৰিফিকেশ্যন কৰি প্ৰদান কৰা হয় সকলোক একেলগে দিয়া নহয় ব্লক ৱাইজ বা ডিষ্ট্ৰিক্ট ৱাইজ বেলেগ তাৰিখত গড়সমূহ প্ৰদান কৰা হয় এতিয়া আপোনালোকে তালিকাখনত আপোনাৰ নাম কেনেকৈ চাব পাৰিব সেইটো প্ৰচেছ মই আপোনাক দেখুৱাম লগতে আপোনাৰ অৰ্ডাৰ সেকশন কপি যিটো আছে সেইটো আপুনি কেনেকৈ ডাউনলোড কৰিব পাৰিব আৰু বৰ্তমান যিসমূহ গড় আহিছে সেইসমূহ কোনসকলৰ নামত আহিছে আৰু কোনসকলে বৰ্তমান যিখিনি গড় আহিছে সেইখিনি লাভ কৰিব পাৰিব গোটেইখিনি আপুনি এইটো ভিডিঅ'ত জানিব পাৰিব সেইকাৰণে আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাব এতিয়া আপুনি তালিকাখনত আপোনাৰ নাম চাবলৈ প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে ফিল্টাৰ্ছ তাৰ পিছত ইয়াত দি আছে PMAYG কমিউনিটি প্ৰগ্ৰেছ এই অপশ্যনটো আপুনি এনেকৈ ৰাখিব পাছত প্ৰধানমন্ত্ৰী আৱাস যোজনা এই অপশ্যনটো এনেকৈ ৰাখিব অল ষ্টেটত ক্লিক কৰি আপুনি ইয়াৰ পৰা আসাম সিলেক্ট কৰি ল'ব আৰু যদি আপুনি লিংকত আহিব নোৱাৰে তেন্তে আপুনি হোৱাটছআপ চেনেলত ফলো কৰিব ভিডিঅ'ৰ ডেসক্ৰিপচনত হোৱাটছআপ চেনেল দি আছে আৰু সেই লিংকত ক্লিক কৰি আপুনি হোৱাটছআপত আহিব তাত এক্সিট লিংক দি আছে পাছত দি আছে সিলেক্ট ইয়াত ক্লিক কৰি এতিয়া আপুনি আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম ইয়াৰ পৰা উলিয়াই সেইখন আপুনি সিলেক্ট কৰি ল'ব কাৰণ ইয়াত বহুতে যোৱা ভিডিঅ'ত কমেণ্ট কৰিছিল সেইকাৰণে মই ইয়াত তালিকাখন আপোনালোকক উলিয়াই দেখুৱাই আছো তাৰপিছত ইয়াত দি আছে সিলেক্ট ইয়াত ক্লিক কৰি এতিয়া আপুনি আপোনাৰ ব্লকখনৰ নাম সিলেক্ট কৰি ল'ব পাছত আপুনি তলত আহিব ইয়াত সিলেক্টত ক্লিক কৰি পঞ্চায়তৰ নাম সিলেক্ট কৰিব বা চহৰত বসবাস কৰিলে আপোনাৰ টাউনখনৰ নাম আহি যাব পাছত আপুনি সাবমিটত ক্লিক কৰি দিব সাবমিটত ক্লিক কৰাৰ পাছত আপুনি চাব পাৰিব ইয়াত এখন তালিকা আহিছে এইখন তালিকাত নাম থকা প্ৰতিজন ব্যক্তিয়ে এখন চৰকাৰী গড় লাভ কৰিব পাৰিব যদি আপুনি চৰকাৰী গড়ৰ জিঅ' টেকিং কৰিছিল তেন্তে আপোনাৰ এখন তালিকাত নাম আহিব আৰু এইখন তালিকাত নাম থকা প্ৰতিজন ব্যক্তিয়ে এখনকৈ গড় লাভ কৰিব পাৰিব আপুনি জিঅ' টেকিং অনলাইন নে অফলাইন কৰিছিল নিশ্চয় কমেণ্টত জনাব কাৰণ অফলাইন প্ৰচেছটো বেলেগ হয় আৰু অনলাইন প্ৰচেছটো বেলেগ হয় আৰু আপুনি কোনো ধৰণৰ ভুল কৰিছিল নেকি নিশ্চয় আপুনি কমেণ্টত জনাব আৰু যদি আপুনি ষ্টেটাছ চাব বিচাৰে সেইটো আপুনি কমেণ্টত জনাব যাতে মই আপোনাক ষ্টেটাছ দেখুৱাব পাৰোঁ যে আপুনি অনলাইন যদি কৰিছিল বা অফলাইন যদি কৰিছিল তেন্তে আপোনাৰ গড়খনৰ ষ্টেটাছ কি সেইখিনি আপুনি কেনেকৈ চাব পাৰিব বা এখন তালিকাত যদি আপোনাৰ নাম বৰ্তমান আপুনি পাই যায় তেন্তে আপুনি কেনেকৈ আপোনাৰ সেকশন অৰ্ডাৰ কপি ডাউনলোড কৰিব পাৰিব সেইটো প্ৰচেছ মই এতিয়া আপোনাক দেখুৱাম কিন্তু এইখন তালিকাত আপোনাৰ নাম থাকিব লাগিব এইখন তালিকাত নাম
অহা সকলে ঘৰখন লাভ কৰিব পাৰিব আৰু এইখন তালিকাত এতিয়া আপুনি নাম চাবলৈ প্ৰথম ইয়াত আপোনাৰ পঞ্চায়তৰ নাম থাকিব আৰু তাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ থাকিব ইয়াত আপোনাৰ নাম পাই যাব এতিয়া আপুনি আপোনাৰ নামৰ লেফট সাইডত চাব পাৰিব ইয়াত এটা ৰেজিষ্ট্ৰেচন নাম্বাৰ দিয়া আছে নাম্বাৰটো আপুনি ইয়াৰ পৰা কপি নোট কৰি ৰাখি ল'ব তাৰ পিছত আপুনি গুগলৰ সাৰ্চ বাৰত আপুনি লিখিব PMAYG এখানে লিখি আপুনি সাৰ্চ কৰিব তাৰ পিছত আপোনাৰ সন্মুখত ইয়াত বহুকেইটা ৱেবসাইট আহিব আপুনি স্ক্ৰল ডাউন কৰি তলপিনে আহিব মোৰ সাৰ্চ ৰিজাল্টত আপুনি ক্লিক কৰিব পাছত আপুনি ইয়াত চাব পাৰিব ইয়াত দিয়া আছে PMAYG-download সেকশন অৰ্ডাৰ দিয়া আছে আৰু ইয়াত আপুনি চাব পাৰিব rurban.gov.in দিয়া আছে এই লিংকত আপুনি ক্লিক কৰিব আৰু আপোনাৰ সুবিধাৰ বাবে মই ভিডিঅ ডেসক্ৰিপচনত ডাইৰেক্ট লিংক দি দিম তাত ক্লিক কৰি আপুনি ডাইৰেক্ট এইটো পেজলৈ আহিব পাৰিব আপুনি WhatsApp চেনেলত লিংক পাই যাব মই ভিডিঅ ডেসক্ৰিপচনত ডাইৰেক্টলি নিদিও কাৰণ আপোনাৰ মোবাইল ফোন হ্যাক হ'ব পাৰে বহু ধৰণৰ এনেকুৱা সেম ৱেবসাইট আছে এতিয়া আপুনি ইয়াত ক্লিক কৰি দিব ক্লিক কৰাৰ পাছত আপুনি ৱেট কৰিব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব আপুনি অলপ সময় ৱেট কৰিব যদি আপুনি মোবাইল ফোনত কৰিতা আছে তেন্তে আপুনি ৱেট কৰি কাম কৰিব কাৰণ সাইট কেইটা বহুত লোডিং হয় আপুনি অপেক্ষা কৰি কাম কৰিব পাছত আপোনাৰ সন্মুখত এনেকুৱাকৈ ইন্টাৰফেস আহিব এতিয়া আপুনি চাব পাৰিব ইয়াত দিয়া আছে PMAYG সেকশন অৰ্ডাৰ আপুনি নিশ্চয় দেখিবলৈ পাইছে আপুনি আপোনাৰ সেকশন অৰ্ডাৰ কপিখন ডাউনলোড কৰিবলৈ আপুনি চাব পাৰিব ইয়াত দিয়া আছে ইণ্টাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ ইয়াত দিয়া আছে ৰেজিষ্ট্ৰেচন নাম্বাৰ বৰ্তমান আপুনি যেটো নাম্বাৰ কপি কৰিছিল সেই নাম্বাৰটো আপুনি ইয়াত পেষ্ট কৰি দিব ইয়াত লিখি দিব পাছত এই ক্যাপচা কোডটো ইয়াত ফিল কৰি আপুনি সাবমিটত ক্লিক কৰিব সাবমিটত ক্লিক কৰাৰ পাছত আপুনি অলপ সময় ৱেট কৰিব তাৰ পিছত আপোনাৰ সন্মুখত আপোনাৰ সেকশন অৰ্ডাৰ কপি যিখন আছে সেইখন ডাউনলোড হৈ আহি যাব আপুনি চাব পাৰিব ইয়াত আপোনাৰ ফটোৰ সৈতে আহিব লগতে আপোনাৰ ৰেজিষ্ট্ৰেচন নাম্বাৰ থাকিব আপোনাৰ গোটেইখিনি পাৰ্সোনাল ইনফৰমেশন আহিব ইয়াত আপুনি গোটেইখিনি চেক কৰি ল'ব সুন্দৰকৈ আৰু এইখন আপুনি আপোনাৰ মোবাইল ফোনত ডাউনলোড কৰি ৰাখিব কাৰণ এইখনৰ আপোনাৰ প্ৰয়োজন হ'ব পাৰে যদি পৰৱৰ্তী সময়ত কোনো ধৰণৰ প্ৰয়োজন হয় তেন্তে আপোনাক এইখন দেখাব লাগিব আৰু যদি কোনো ধৰণৰ প্ৰবলেম হয় তেন্তেও আপুনি এইখন দেখাব লাগিব যদি এইখন আপোনাৰ হাতত থাকে তেন্তে আপোনাৰ ঘৰখনৰ কোনো ধৰণৰ প্ৰবলেম নহয় যদি কিবা কাৰণত আপুনি আপোনাৰ ঘৰখন নাপায় তেন্তে আপুনি এই সেকশন অৰ্ডাৰ কপিৰ জৰিয়তে আপুনি আপোনাৰ ঘৰখন লাভ কৰিব পাৰিব আপোনাৰ নামৰ ঘৰখন বেলেগক দিব পাৰে কিন্তু আপোনাৰ যেটো ৰেজিষ্ট্ৰেচন নাম্বাৰ আছে সেই নাম্বাৰটো কেতিয়া সলনি কৰিব নোৱাৰে সেইকাৰণে এই সেকশন অৰ্ডাৰ কপিখন আপুনি আপোনাৰ মোবাইল ফোনত ডাউনলোড কৰি ৰাখি ল'ব সো বন্ধুসকল আজিৰ এই ভিডিঅ'ত এইখিনি আছিল ভিডিঅ'টো বেছি দীঘল হোৱাৰ কাৰণে ইয়াত এৰি দিছো যেটিকিং কৰাৰ বাবে কেইটামান নতুন আপডেট আহিছে সেইকাৰণে আপোনালোকে নেক্সট ভিডিঅ'টো চাবলৈ মিছ নকৰিব আৰু আপুনি কমেন্ট কৰিবলৈ নাপাহৰিব ভিডিঅ'টো সম্পূৰ্ণ চাই কমেন্ট কৰিব যদি আপুনি সঠিক কমেন্ট কৰে তেন্তে মই আপোনাৰ ওচৰত সঠিক ইনফৰমেশনখিনি লৈ আহিব পাৰিম সো বন্ধুসকল আজিৰ এই ভিডিঅ'ত এইখিনি আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে